শোণিতপুৰত ক্ৰমান্বয়ে তীব্ৰ হ'ব ধৰিছে হাতী মানুহৰ সংঘাত। কাৰণ চৌদিশে কেৱল হাতী আৰু হাতী। হাতীৰ কেইবাটাও জাক তেজপুৰ, ৰঙাপাৰা, বালিপাৰা আৰু চাৰিদুৱাৰ সন্ত্ৰাসৰ সৃষ্টি কৰিছে। হাতীৰ জাকে কাটিমহীয়া ধাননি পথাৰত অভিলং কৰি অহাত কৃষক ৰাইজে মূৰে কপালে হাত দিবলগীয়া হৈছে। বনৰীয়া হাতীৰ জাকে কেতিয়াবা যদি ৰাষ্ট্ৰীয় পথ ঘাইপথ অৱৰোধ কৰিছে, কেতিয়াবা আকৌ ৰেলপথ অতিক্ৰম কৰাত ৰখাই দিবলগীয়া হৈছে ৰেল। নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীৰ বৃহৎ জাকে প্ৰতিদিনে পথ অৱৰোধ কৰি অহাত যান বাহনৰ যাত্ৰীসকল সন্ত্ৰাসৰ মাজেৰে যাতায়াত কৰিবলগীয়া হৈছে। আনহাতে হাতীৰ এটা বৃহৎ জাক ৰঙাপাৰা বিন্দুকুৰি পথছোৱাৰে সন্ধিয়া সময়ত প্ৰতিদিনে অতিক্ৰম কৰিবলৈ লৈছে। নিশাটো বাদে এতিয়া দিনৰ ভাগতে হাতীয়ে মুক্ত বিচৰণ কৰাৰ ফলত চিন্তিত হৈ পৰিছে গঞা ৰাইজ। হাতীৰ জাকটো আছে কণ কণ হাতীৰ পোৱালি, যাৰ বাবে বিপদত পৰিছে বন বিভাগ। ইফালে লাদেন নামধাৰী বনৰীয়া হাতীটোৱে দিনৰ ভাগতে মুক্ত বিচৰণ কৰি ৰাইজৰ মাজত সন্ত্ৰাসৰ সৃষ্টি কৰিছে। ৰঙাপাৰা চাহ বাগিচা অঞ্চলত দিনৰ ভাগত হাতীৰ মুক্ত বিচৰণৰ ফলত এনেধৰণে এতিয়া ৰাইজৰ মাজত সন্ত্ৰাসৰ সৃষ্টি হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত হাতীৰ মুক্ত বিচৰণ দেখিবলৈ পোৱা গৈছে। কিন্তু সমান্তৰালভাৱে বিশেষ কিছু অঞ্চলত হাতীৰ মুক্ত বিচৰণ দেখিবলৈ পোৱা গৈছে। এয়া তেজপুৰ, ৰঙাপাৰা, বালিপাৰাত হাতীৰ আতংকৰ সৃষ্টি হৈছে। আমি দেখুৱাইছোঁ কেনেধৰণে হাতীয়ে মুকলিভাৱে বিচৰণ কৰি ফুৰিছে খাদ্যৰ সন্ধানত, আৰু যাৰ ফলত ৰাইজৰ মাজত এক হাহাকাৰ অৱস্থা, এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। আৰু এনেধৰণে এতিয়া তীব্ৰতৰ হৈ পৰিছে হাতী মানুহৰ সংঘাত। ইফালে লাডেনক বশ কৰিবলৈ উঠি পৰি লাগিছে বিধায়ক পদ্ম হাজৰিকা। শুকুৰবাৰে গোৱালপাৰালৈ যাব বিধায়ক পদ্ম হাজৰিকা, অৰ্থাৎ আজি গোৱালপাৰা যাব বিধায়কগৰাকী। সোমবাৰৰ পৰা লাডেনৰ সন্ধানত 10 দিনীয়া অভিযানত নামিব। অভিযানত নিয়োজিত কৰা হ'ব 5টা হাতী। বন বিভাগৰ দলক নেতৃত্ব দিব পদ্ম হাজৰিকাই। দলটোত থাকিব হাজৰিকাৰ পচন্দৰ 14 জনকৈ বনকৰ্মী, ৰাজ্যৰ ভিন্ন স্থানত কৰ্মৰত এইসকল বনকৰ্মী। জংঘলতে শিবিৰ পাতি থাকিব দলটোৱে। শিবিৰত থাকিব বিধায়ক পদ্ম হাজৰিকাও। বন বিভাগৰে সম্পন্ন পদ্ম হাজৰিকাৰ বৈঠক এসপ্তাহৰ বাবে বন বিভাগক সাজু হোৱাৰ অনুৰোধ জনাইছে বিধায়কগৰাকীয়ে। অৰণ্য ভৱনত অনুষ্ঠিত হৈছিল এই বৈঠক। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বন বিভাগৰে আলোচনাত হাতীটোক চেতনাহীন কৰি চেষ্টা চলাব বহ কৰাৰ। লাডেনৰ সন্ধানত এইবাৰ বিধায়ক পদ্ম হাজৰিকা আৰু লগত থাকিব বিধায়ক পদ্ম হাজৰিকাৰ মৰমৰ হাতী ৰামু। আৰু এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে আৰু তাৰ পাছতে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। কেনেধৰণে জংঘলতে শিবিৰ পাতি থাকিব, মন পচন্দৰ বনকৰ্মীসকলক, 14 জনকৈ বনকৰ্মীসকলক লগত ল'ব, আৰু এইবাৰ অপাৰেশ্যন লাডেনত বিধায়ক পদ্ম হাজৰিকা। অহাকালিলৈ গৈ আমি গোটেই কথাখিনি, আমাৰ যি চিকাৰী কুণকি আছে সেই কুণকি মোৰ নিজৰ হাতীও ট্ৰাকত এতিয়া উঠাইছে, কাইলৈ ৰাতিপুৱা পুৱা তাত পাবগৈ। আৰু মোৰ তেনেকৈ বিশ্বনাথ চাৰিআলিৰ পৰা হাতী আহি পাব। মই ভাবোঁ যে 5টামান চিকাৰী কুণকি লৈ কাইলৈ ভিতৰত হয়তো হাতীকে 5টা পাব। আৰু এইখিনি গোটেই মতি গতি হাতীৰ, যদিও ডিপাৰ্টমেণ্টে গোটেইখিনি পৰ্যবেক্ষণ কৰি আছে, মোৰ নিজা অভিজ্ঞতাৰ ফালৰ পৰাও ডিপাৰ্টমেণ্টৰ সহযোগত কালিলৈ হাতীটোৰ গতিবিধি আৰু হাতীটোৰ লগতে থকা যিটো জাক, এতিয়া হাতীটো টেংকুলাইজ কৰাৰ লগে লগে সেই জাকটোৱে এটেক কৰিবও পাৰে, গতিকে সেই প্ৰটেকশ্যনটোও লাগিব। গতিকে সেইখিনি গোটেইখিনি ঠিক ঠাক কৰি ল'ব, আৰু টেংকুলাইজ কৰিবৰ কাৰণে যিগৰাকী বা যি ডক্টৰ যাব তেওঁলোকে ড্ৰাগছটো মানে ভালকৈ পৰীক্ষা নিৰীক্ষা কৰি চাব লাগিব, কাৰণ গড় যেতিয়া টেংকুলাইজ কৰিছিলোঁ আমি কিছু অসুবিধাত পৰিছিলোঁ, সেইখিনিও চাই চিতি ল'ব। 10টা দিনৰ ভিতৰত যিকোনো মুহূৰ্তত হাতীটো আমি টেংকুলাইজ কৰিম। হাতীটো পোৱাতে আছে বুলি কৈছে, গতিকে কালিয়ে মই নিৰীক্ষণ কৰি ল'ম গোটেই কথাখিনি, আৰু ডিপাৰ্টমেণ্টে যথেষ্টখিনি তেওঁলোকে আশা কৰিছে আৰু সহযোগিতা আগবঢ়োৱাৰ কাৰণে ভাল পৰিৱেশ এটা তাত সৃষ্টি কৰিছে। 26 অক্টোবৰত ই এটা বনৰীয়া হাতী আমাৰ গোৱালপাৰা মাটি ইয়াত চাৰ্কেলতে এইটো 5টা মানুহ যেতিয়া মৰাৰ পিছত, তাৰপিছত আমি চিন্তা কৰি কাহেকি এইটোতো বহুত ৰোষ হৈছিলে আমাৰ লোকেল পিপলক, তেতিয়া আমি এটা কমিটি গঠন কৰা হ'ল। এই কমিটি তাৰ পৰা লি আমি ড্ৰোনৰ লি চবৰ পৰা লি এইটো হাতীটো আইডেণ্টিফাই কৰা হ'ল, আৰু আইডেণ্টিফাই কৰাৰ পিছতে তাৰ আমি মুভমেণ্ট মনিটৰ কৰি আছোঁ আৱাৰলি, লেকিন তাক কেনেকুৱা কৰা যায়, কি কি উপায় লিয়া যায়, সেইটো কাৰণে আমাৰ পৰা আলোচনা কৰি আছে। যেতিয়া আমাৰ বিধায়ক চাহাবে দি আছে, সি তাৰ অকণমান এক্সপিৰিয়েঞ্চ আছে আমাৰ এইটো কাৰণে, এই হাতীৰ কাৰণে, তো এইকাৰণে তাৰ আমি আজি এডভাইচৰ কাৰণে যেতিয়া কমিটি, আমাৰ গোটেই কমিটি বহি আমাৰ বিধায়ক মহোদয়ৰ লগত আলোচনা কৰি আছে কি কেনেকুৱা আমি এইটো তাক হাৰ্ট নকৰাকৈ আমি যদি তাক তাৰ পৰা পৰা এৰাই
আমি কেনেকুৱা মানুহবিলাকৰ পৰা যি যি ৰিচেণ্টমেণ্ট আছে এইটো কম কৰিব পাৰোঁ।